আসসালামু আলাইকুম আমার অসমবাসী রাইজ, কেনে আশা আশা করো ভালে আছা। তো বন্ধুসকল, মই আজি কেটামান কথা কব বিচাৰো, ভুল হলে ক্ষমা কৰি দিব। মই আজি কথা কম মানে আমাৰ হিন্দু ভাই ভনী কেটামান মাজে মাজে মানে বেয়া আছে যি, কিন্তু সব নহয়, হ্যাঁ সবকে মই কেতিয়াও নকওঁ, বহুত ভাল আছে, মানে বেছিভাগ ভাল আছে, বেয়া কম আছে। সেই বেয়াবিলাকক কম মই, তোমালোকে যে খালি ধর্ম ধর্ম লৈ পেলে ফেসবুকত ইউটিউবত ভিডিও বনাই আপলোড করা, চিঞৰি চিঞৰি মুসলিম মুসলিম মুসলিমে তহনক কি কৰিছি বে, কি কৰিছি তহনক, হ্যাঁ ক, আৰু মুসলিম ধর্ম তহনে বনাইছিলি নেকি, তহনে বনাইছিলি নেকি যে তহনে বদলাম কৰি পেলে ধ্বংস কৰি দিবি, হ্যাঁ ক, মোৰ আগত ক তই যে মুসলিম ধর্ম মই বনাইছো, না তহনৰ নিজৰ ধর্ম তই বনাইছা, এইটো ক, কাৰোবাৰ ধর্ম বনাবাৰ পাই পিনে দম হ'বনে, হ্যাঁ কাৰো ধর্ম কোনো বনাব নোৱাৰে, কাৰো ধর্ম কোনে ধ্বংস কৰিব নোৱাৰে, 100% গ্যারান্টি, কিমান হাজাৰ হাজাৰ বছৰ চিঞৰি থাকিলেও তহনে নিচিনা মানুহ হবা আমাৰ ধর্ম কেতিয়াও ধ্বংস কৰিব নোৱাৰা। তহনৰ নিচিনা কিছুমান মানুহে আমাৰ হিন্দু ভাই ভনীৰ মাজত কাজিয়া লগাবৰ কাৰণে সৃষ্টি কৰি থাকে, কিন্তু তহনে যিমানেই আটা পাই নাথাকা, কুকুৰৰ নিচিনা ভুগি নাথাকা, কেতিয়াও তহনৰ কথা মানুহে নুশুনে নুশুনে নুশুনে। বছৰ মূৰত আমাৰ এটা ঈদ হয় কুৰবানী ঈদ, সেইটো ঈদত গৰু কুৰবানী দিয়ে মানুহে, তহনে কিয় বাধা দিয়া, বাধা দিবার কি অধিকার আছে তহনৰ, হ্যাঁ কি অধিকার আছে তহনৰ কচুন, তহনে যদি তহনৰ পূজা দি ছাগলী পাঠা বলি দিয়া, তেতিয়াহ'লে আমাৰ মুসলিম মানুহে কোনোবা গৈ পেলাই কিবা বাধা দিয়েনে যে এইটো বলি নিদিবা পাপ হ'ব, কোনোবাই কিবা কয়নে, কৈছিনে আজিকালি, কোৱাচোন তুমি আজিলৈকে কোনোবা কৈছিনে, তেতিয়াহ'লে আমাৰ ঈদত গৰু কুৰবানী দিলে তোমালোকে কিয় বাধা দি আহি পেলাই কিয় মানা কৰা যে গৰু কুৰবানীত নিদিবা, আৰু গৰু কি তোমাৰ মা হয়, হ্যাঁ গৰুক তোমালোকে পূজা কৰা ন, তো পূজা কৰি থাকা, তোমালোকক কোনে মানা কৰিছি, তোমাৰ মা তোমাৰ মাতা গৰুক পূজা কৰা কিবা কৰি থাকা, আমালোক কেতিয়াবা মানা কৰে নেকি আমাৰ মানুহে কেতিয়াবা, তোমালোকে কিয় বাধা দিয়া, আৰু যদি কৈ থাকা গৰু আমাৰ মাতা, গৰুক মই পূজা কৰোঁ আমি, তেতিয়াহ'লে ঘৰত ৰাখি পেলাই বজাৰত নি পেলাই বেছি কিয় দিয়া, ঐ চুকমাৰণীয়াত, এতিয়া মুখেদি বেয়া ভাষা আহিব, বেছি কিয় দিয়া, আৰু যদি গাই তোৰ মা হয় তেতিয়াহ'লে গায়ৰ পেটে পেটে জন্ম হৈছা ন, তেতিয়াহ'লে গাই এটা জানোৱাৰ, তেতিয়াহ'লে তইচোন জানোৱাৰ পোৱালি, তেতিয়াহ'লে জানোৱাৰ পোৱালি বুলি মাতিলে কিয় অসং কৰা, হে তেতিয়াহ'লে তইচোন জানোৱাৰ পোৱালি হয়, গায়ৰ পেটৰ পৰা জন্ম লৈছা যেতিয়া, আৰু তেতিয়াহ'লে আজি পাই জানোৱাৰ পোৱালি মাতিম ন, বেয়া হবা, হা প্লিজ আমাৰ হিন্দু ভাই ভনী তোমালোকে প্লিজ বেয়া নাপাবা, আৰু বেয়া যদি পোৱা তেতিয়াহ'লে ভিডিঅ' নাচাবা, আৰু যদি বেয়া নোপোৱা তেতিয়াহ'লে চাই থাকা। মই কিন্তু চবকে কোৱা নাই, আৰু মই কাৰো ধৰ্ম লৈ পেলাই মই একো বেয়া কথা নকওঁ, মই জানো আমাৰ ধৰ্ম যেনেকুৱা আনৰ ধৰ্ম তেনেকুৱাই, তেতিয়াহ'লে মই ধৰ্ম লৈ পেলাই একো কাকো বেয়াকৈ নকওঁ। আমাৰ মুছলিম মানুহৰ মুখত কেতিয়াবা শুনা পাইছানে যে হিন্দু ধৰ্ম বেয়া বুলি, যে হিন্দু ধৰ্ম মিছা বুলি কেতিয়াবা শুনা পাইছানে, আৰু তোমালোকে কিয় কৈ থাকা, এনি টাইম সদায় কৈ থাকা যে মুছলিম ধৰ্ম বেয়া, মুছলিম ধৰ্ম ভাল নহয় মিছাকৈ, আৰে ভাই আমি ভালকৈ জানো হিন্দু ধৰ্ম মুছলিম ধৰ্ম সঁচা না মিছা, ইয়াক সত্যৰঞ্জন বুঢ়া এটা পাগল, আজি কিমান বছৰৰ পৰাই চিঞৰি আঠা পাৰি আছে যে মুছলিম ধৰ্ম ইছলাম ধৰ্ম একদম ভুল সঁচা নহয় মিছা, তে ইমান বছৰতে চিঞৰি আটা পাই পেলাই কিবা কৰিব পাৰিছিনে, আৰু কেতিয়া নোৱাৰে, কেতিয়াও নোৱাৰে, তাৰ দম নাই, যিমানেই চিঞৰি নাথাকে যিমানেই কুকুৰৰ নিচিনা বকি নাথাকে কেতিয়াও একো এটা চুলি চুলি এটা উঘৰিব নোৱাৰে, ছিগিব নোৱাৰে, খালি আ ভুগি থাকিব, আটা পাই থাকিব,
মানুহে ভাল বেয়া কমেণ্টত গালি দি থাকিব, আগত পালে মাৰিব, চৰুৱাই চেণ্ডেলে জোতাৰে দি মাৰিব, সেই খোবা তাহানক ভাল লাগে, গম পাইছা? সেই খোবা তাহানক ভাল লাগে, তাহানক ইজ্জত ল'ব নোৱাৰে, ইজ্জত দিবও নোৱাৰে, মানে ধৰ্ম ধৰ্ম মুছলিম কৰি কৰি হ্যা জোতা চেণ্ডেলে কুক খাব, মালা পিন্ধাই দিব, হ্যা তাহানে ভাল পায়। তো বন্ধুসকল, আজি ইমানে শেষ কৰিলোঁ। তেতিয়া আপোনালোকে যিমান পাৰা ইমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া তিমানে, যে আমাৰ মুছলিম মানুহক চবৰ তাত এই ভিডিঅ'টো যায়। আমাৰ জয় আয় অসম।